নমস্কাৰ বন্ধু বান্ধৱীসকল, এবি এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ আমি এইটো চেনেলৰ জৰিয়তে প্ৰকাশ কৰোঁ। সেই গতিকে আপুনি যদি অসম চৰকাৰৰ অধীনত অসম পুলিচত যোগদান কৰিবলৈ ওলাইছে, তেনেহ'লে আমি আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ। আপুনি যদি আমাৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে, তেনেহ'লে চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আপোনালোকে যিহেতু অসম পুলিচত নতুনকৈ যোগদান কৰিছে, সেয়েহে আপোনালোকৰ পে'মেণ্ট বা পে' স্কেল হ'ব 14,000-16,500 ভিতৰত। তাৰমানে আপোনাৰ প্ৰথম দৰমহা আৰম্ভ হ'ব 14,000 টকাৰ পৰা। আনহাতে আপোনালোকে গ্ৰেড পে' লাভ কৰিব 5,600 টকা। আৰু আপোনালোকৰ নিজ নিজৰ এপইণ্টমেণ্ট লেটাৰত গ্ৰেড পে' আৰু পে'মেণ্টটো দেখা পাব। তথাপিও আমি এডভাৰ্টাইজমেণ্টৰ একপি আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, পে' স্কেল 14,000ৰ পৰা 16,500ৰ ভিতৰত থাকিব। তাৰমানে আপোনাৰ পে' স্কেল নাইবা পে'মেণ্ট হ'ব 14,000ৰ পৰা 16,500, আৰু আপোনালোকে গ্ৰেড পে' লাভ কৰিব 5,600 টকা। যিয়ে নহওক, আপোনাৰ দৰমহা আৰম্ভ হ'ব 14,000ৰ পৰা, সেয়েহে আপোনাৰ বেচিক পে' হ'ব। বেচিক পে' উলিওৱা নিয়মটো হ'ল পে' স্কেল প্লাছ গ্ৰেড পে' লগলগাই যিটো হ'ল সেইটোৱে বেচিক পে' বুলি ধৰা হয়। আপোনালোকে প্ৰথম স্কেল লাভ কৰিব 14,000 টকা, আনহাতে গ্ৰেড পে' লাভ কৰিব 5,600 টকা। তো এই দুটা লগলগাই হয় 19,600 টকা হ'ল আপোনাৰ বেচিক পে'। আনহাতে ডিএ হ'ল আপোনাৰ DNS এলাউন্স, যাক আমি মৰগীয়া বনাচ বুলি কওঁ। ৰাজ্য চৰকাৰে বৰ্তমান 34% মৰগীয়া বনাচ দি আছে, সেয়েহে আপোনাৰ বেচিক পে' 19,600 34% কৰিলে কিমান হয়, 6,664 টকা আপুনি ডিএ লাভ কৰিব। এতিয়া ৰাজ্য চৰকাৰে আপোনাৰ বেচিক পে' গম পালে, আপুনি ডিএ গম পালে, এতিয়া ৰাজ্য চৰকাৰে বেচিক পে' আৰু ডিঅ'ৰ লগতে আপোনাৰ এইচাৰ দিয়ে। এইচাৰ মানে হ'ল হাউচ ৰেণ্ট, যাক আমি ঘৰ ভাড়া বুলি কওঁ। সাধাৰণতে ৰুৰেল এলেকাত থাকিলে 7% লাভ কৰে, আৰ্বানত থাকিলে 8%, আনহাতে মেট্ৰ' নাইবা চিটি এলেকাত থাকিলে 10% এইচাৰ লাভ কৰে। যিহেতু মেক্সিমাম চাকৰিয়ালসকলৰ গ্ৰাম্য এলেকাত থকা দেখা যায়, সেয়েহে 7% এইচাৰ ধৰিলে বেচিকৰ 7% 19,607% কৰিলে 1,372 টকা আপোনাৰ ঘৰ ভাড়া পাব। আনহাতে মেডিকেল এলাউন্স সকলো কৰ্মচাৰী একে পায়, যিটো হ'ল 600 টকা। তেনেহ'লে ওপৰৰ আটাইকেইটা লগ লগাই যিটো হ'ব তাক আমি গ্ৰছ এমাউণ্ট বুলি ক'ম। তেনেহ'লে গ্ৰছ এমাউণ্ট সমান আপোনাৰ বেচিক প্লাছ ডিএ প্লাছ এইচাৰ প্লাছ এমএ। আপোনাৰ বেচিক হ'ল 19,600, ডিএ হ'ল 6,664 টকা, এইচাৰ হ'ল 1,372 টকা, আনহাতে এমএ হ'ল 600 টকা। এই চেট্টে মিলাই হ'ল 28,236 টকা হ'ল আপোনাৰ গ্ৰছ এমাউণ্ট, মানে আপোনাৰ মূল দৰমহা। বন্ধুসকল, আপোনালোকে এই 28,236 টকা একাউণ্টত লাভ নকৰে, আপোনালোকৰ পেঞ্চনৰ বাবদ, যাক আমি NPS বুলি কওঁ, টকা কৰ্তন কৰা হয়। আৰু এই NPS কৰ্তন কৰাৰ নিয়মটো হ'ল আপোনাৰ বেচিক প্লাছ দিয়ে লগলগাই যিমান হ'ব তাৰ 10% NPSৰ বাবদ কটা হয়। আপোনাৰ বেচিক হ'ল 19,600 টকা, আনহাতে দিয়ে 6,664 টকা, আৰু এই দুটা যোগ কৰিলে হ'ব আপোনাৰ 26,264 টকাৰ, 10% কৰিলে হ'ব 2,626, NPSৰ বাবদ কাটিব 2,626 টকা। আনহাতে GIS এইটো গ্ৰুপ ইঞ্চুৰেঞ্চ, ইয়াৰ বাবদ কাটিব 200 টকা, PTAX কাটিব 208 টকা। তেনেহ'লে আপোনাৰ কিমান কৰ্তন হ'ল, যাক আমি টোটাল ডিডাকশ্যন বুলি ক'ম, আপোনাৰ টোটাল ডিডাকশ্যন কৰ্তন হ'ব NPS প্লাছ GIS প্লাছ PTAX। NPSৰ নামত কৰ্তন 2,626, GIS 200 টকা, আনহাতে PTAX 208 টকা। তো এই তিনিটা মিলাই হ'ল 3,034 টকা আপোনাৰ টোটাল ডিডাকশ্যন, মানে কৰ্তন যাব। সেই গতিকে আপোনাৰ টোটাল কৰ্তন যোৱাৰ পিছত আপুনি কিমান টকা একাউণ্টত লাভ কৰিব, আপুনি একাউণ্টত যিমান লাভ কৰিব তাক আমি নেট এমাউণ্ট বুলি ক'ম। আৰু নেট এমাউণ্ট উলিওৱা নিয়মটো হ'ল আপোনাৰ গ্ৰছ এমাউণ্ট যিমান আছিলে তাৰ পৰা আপোনাৰ টোটাল ডিডাকশ্যন কৰ্তনটো মাইনাছ কৰিব লাগিব। আপোনাৰ গ্ৰছ এমাউণ্ট হ'ল 28,236 টকা, এয়া আপোনাৰ মূল দৰমহা। ইয়াৰ লগত আপোনাৰ টোটাল ডিডাকশ্যন মানে কৰ্তন যাব 3,036 টকা।
আৰু এইটো কটন যায় থাকিব 25,202 টকা থাকিব আৰু এয়া হল আপোনাৰ নেট এমাউণ্ট মানে এইটো আপুনি আপোনাৰ একাউণ্টত লাভ কৰিব বন্ধুসকল আপোনালোকৰ অসম পুলিচৰ চাকৰিত এইবাৰ 25,202 টকা লাভ কৰিব চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ আমি এইটো চেনেলৰ জৰিয়তে ভিডিঅ' আকাৰে প্ৰকাশ কৰোঁ আপুনি যদি আমাৰ চেনেলৰ নতুন দৰ্শক তেনেহ'লে চৰকাৰী চাকৰিয়ালৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব বন্ধুসকল আপোনালোকৰ কোনোবাই যদি এইবাৰ 2022 চনত অসম পুলিচৰ অন্তৰ্গত SI পদত নিযুক্তি লাভ কৰে তেনেহ'লে তেওঁলোকৰ দৰমহাৰ গাঁথনিটো আমি ইয়াত তুলি ধৰিছোঁ তেওঁলোকৰ পে স্কেল আপোনাৰ 14,000 টকাৰ পৰাই আৰম্ভ হ'ব কিন্তু তেওঁলোকে গ্ৰেড পে লাভ কৰিব 8,700 টকা তেনেহ'লে তেওঁলোকৰ বেচিক পে হ'ব 22,700 টকা আনহাতে ৰাজ্য চৰকাৰে 34% দি আছে বৰ্তমান সেই গতিকে তেওঁলোকে ডিএ লাভ কৰিব 7,718 টকা তেওঁলোকে ঘৰ ভাড়া লাভ কৰিব 7% হ'লে 1,599 টকা মেডিকেল এলাউন্স যিটো ফিক্স হয় সেয়া হ'ল 600 টকা তাৰমানে তেওঁলোকৰ টোটাল দৰমহা হ'ল 32,600 টকা যিহেতু 2005 চনত চাকৰিত কৰ্মৰত হ'লে নেশ্যনেল পেঞ্চন স্কিমৰ নামত টকা কৰ্তন কৰা হয় সেয়েহে তেওঁলোকৰ বেচিক প্লেছ ডিএৰ 10% টকা কৰ্তন হ'ব বেচিক আৰু ডিএ লগলগাই হয় আপোনাৰ 30,418 টকাৰ 10% কৰিলে 3,042 টকা আপোনাৰ NPS নামত কৰ্তন যাব GIS 200 টকা আনহাতে PTAX 208 টকা আৰু এই তিনিটা লগলগাই আপোনাৰ টোটাল ডিডাকশ্যন মানে কৰ্তন যাব NPS GIS প্লাছ PTAX সমান সমান 3,450 টকা যাব কৰ্তন তেনেহ'লে তেওঁলোকে কিমান দৰমহা লাভ কৰিব যাক আমি নেট এমাউণ্ট নাইবা নেট চেলাৰী বুলি ক'ম সেয়া আপোনাৰ যিমান গৰচ আছিল তাৰ পৰা টোটাল ডিডাকশ্যন কৰিব লাগিব আপোনাৰ গৰচ হ'ল 32,607 টকা আনহাতে ডিডাকশ্যন মানে কৰ্তন যাব 3,450 টকা তেনেহ'লে কৰ্তন যায় কিমান থাকিব 29,157 টকা তাৰমানে এইবাৰ 2022 চনত নিযুক্ত পুলিচৰ SIসকলে দৰমহা পাব এয়া আছিল আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া অসম পুলিচ আৰু SIৰ দৰমহা সংক্ৰান্তীয় ভিডিঅ'টো যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আনহাতে আপুনি আমাৰ চেনেলৰ নতুন হ'লে ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ